শীতৰো আছে এক সুকীয়া আমেজ আৰু সেই আমেজ উপভোগ কৰিবলৈকে একদম সোনকালে উঠি এই ফুলখিনিৰ ওচৰত এই ৰংবিলাকৰ ওচৰত মই থিয় হৈ পৰোঁ আৰু এই ৰংবোৰ এই ফুলবোৰ এই সৌন্দৰ্যখিনি আপোনালোককনো কেনেকৈ নেদেখুৱাকৈ থাকোঁ আহক নতুন এটা ভিডিঅ' আৰম্ভ কৰিছোঁ বাগিচাত ফুলি থকা বিভিন্ন ৰঙৰ এই ফুলবিলাকৰ সতে আশা কৰোঁ আপোনালোক সকলো কুশলে আছে বাগিচাৰ কাৰণে মই এই ষ্টেণ্ডাল নতুনকৈ আনিছোঁ ইয়াত 3টা টাব ৰাখিব পৰা আৰু মই তাত 3টা কালাঞ্চুৰ পুলি ৰাখি থৈছোঁ নামঘৰৰ মাজভাগৰ সেই ঠাইখিনিতে এই টাবকেইটা মই ৰাখিছোঁ খুব ভাল লাগে এই ৰংবিলাকে দিনটোৰ কাৰণে দি থৈ যায় এক সজীৱতা এক সতেজতা আৰু আমাৰ মহিলাসকলৰ বিশেষকৈ ব্যস্ততাৰ অন্ত নাই সকলোৱে নিজৰ নিজৰ কৰ্মক্ষেত্ৰত দিনটোৰ কাৰণে আমি ইমান বেছি ব্যস্ত হৈ পৰোঁ তাৰ মাজত নিজৰ ভালপোৱাখিনি যেন ক'ৰবাত হেৰাই যায় তাৰ উপৰিও আমি সকলোৱে বিভিন্ন পৰিচয়েৰে পৰিচিত কাৰোবাৰ পত্নী বোৱাৰী জীয়াৰী কাৰোবাৰ মা তাৰ মাজত আমাৰ নিজৰ ভালপোৱাখিনি যেন ক'ৰবাত হেৰাই যায় আৰু নিজেই নিজক ভালপোৱাৰ অজুহাত দি থৈ যায় মোক পোৱাতেই এই সেউজীয়াবিলাকে আৰু সেইকাৰণে পুৱা উঠিয়েই মই এই সেউজীয়াবিলাকৰ ওচৰলৈ ঢপলিয়াই আহোঁ মই আপোনালোকক এটা ভুলৰ বিষয়ে ক'বলৈ ওলাইছোঁ ভুলটো এটা ডাঙৰ ভুল কৰিলোঁ অজানিতে কৰা এটা ডাঙৰ ভুল আপোনালোকক মই সেইদিনা মোৰ বাগিচাত ফুলা প্ৰথম পাহ ব্ৰমিলিয়াডৰ ফুল দেখুৱাইছিলোঁ তাৰ লগতে খ্ৰীষ্টমাছ কেকটাছ দেখুৱাইছিলোঁ কিন্তু সেই ভিডিঅ'টোত আপোনালোকেও খুব আগ্ৰহেৰে আদৰি লৈছিলে তাত মই এটা সংগীত ব্যৱহাৰ কৰিছিলোঁ কিন্তু সেই সংগীতটো ব্যৱহাৰ কৰাটোৱেই যে অপৰাধ মই জনা নাছিলোঁ আচলতে কপিৰাইট ক্লেইম আহিলে ভিডিঅ'টোত আৰু সেইবাবে অনিচ্ছাকৃতভাৱে মই ভিডিঅ'টো চেনেলৰ পৰা ডিলিট কৰি দিব লগা হ'ল তাৰ বাবে মই আপোনালোকৰ ওচৰত দুখিত মোৰো খুব দুখ লাগিছিলে কিন্তু উপায় নাই এইবাহু বাগিচাত ফুলা এপাহ ব্ৰমিলিয়াত এই প্ৰজাতিটো প্ৰথমবাৰ ফুলিছে মোৰ বাগিচাত এই প্ৰজাতিটোৰ নাম হৈছে মেষ্টিক ব্ৰমিলিয়াত দেখিবলৈ জুইশলা কাঠিটোৰ নিচিনা সেইকাৰণেই মেষ্টিক ব্ৰমিলিয়াত বুলি হয়তো কোৱা হয় আৰু তাৰ লগতে এই ফুলপাহক লৈ মই সেই ভিডিঅ'টো প্ৰস্তুত কৰিছিলোঁ খুব ধুনীয়া হৈছিলে ভিডিঅ'টো মোৰো খুব ভাল লাগিছিলে আপোনালোকেও মোক মন্তব্যত জনাইছিলে যে আপোনালোকেও সেই ফুলপাহ প্ৰথম দেখিছে বুলি মোৰো খুব ভাল লাগিছিলে কিন্তু কি কৰিব মোৰেই অজানিতে কৰা এটা ভুল ডাঙৰ ভুল আচলতে আৰু আপোনালোকে যদি ব্ৰমিলিয়াডৰ প্ৰতিপালন যতনৰ বিষয়ে জানিব বিচাৰে মোক জনাব মই যিমানখিনিলৈকে পাৰোঁ চেষ্টা কৰিম অন্য এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবৰ বাবে এনেকৈ এজোপা টিকমা ফুল বুলি কয় টিকমা এজোপা ফুলি আছে আৰু তাৰ লগতে আপোনাৰ কমলা ৰঙৰ এপাহ এপাহ জবা ফুলি আছে জবাপাহৰ আকাৰটো খুব ধুনীয়া ডাঙৰ এই জবাজোপা মাজতে মোৰ একেবাৰে গতি নাইকিয়া হৈছিলে মিলিবাগ নামৰ যিটো বগা বগা আঠা আঠা থকা পোক থাকে বেমাৰ হয় আচলতে পোক বুলি ক'ব নোৱাৰি সেই বেমাৰটো হৈছিলে জবা ফুলত বিশেষকৈ হিবিস্কাছৰ ফুলবিলাকত সেই বেমাৰটো খুব সহজে লাগে আৰু মই তেতিয়া কি কৰিছিলোঁ পাতবোৰ কোচ খাই গৈছিলে গতিকে গোটেই পাতখিনি কাটি নতুনকৈ মাটি প্ৰস্তুত কৰি ফুলজোপা আকৌ নতুন মাটিত ৰোপণ কৰিছিলোঁ আৰু এতিয়া সেইকাৰণেই খুব ধুনীয়াকৈ ফুলপাহ ফুলিছে গছজোপাও ধুনীয়া হৈছে দেখিবলৈ আৰু মাজে মাজে মই ইয়াত ফাংগিচাইড স্প্ৰে কৰি থাকোঁ আৰু সেই বেমাৰটোৱে তেতিয়া অপকাৰ কৰিব নোৱাৰে ফুলবিলাকত এজোপা ভেৰিগেটেড ছান ইম্পেশ্যন ফুলিছে প্ৰথম পাহ ফুল এইজোপাৰো প্ৰথম পাহ ফুল কমলা ৰঙৰ হয় কলি বহুত আছে কিন্তু প্ৰথম ফুলা ফুলপাহ আপোনালোকক নেদেখুৱাই থাকিব নোৱাৰিলোঁ কিয় নাজানো আজিকালি আপোনালোকক নতুনকৈ ফুলা এপাহ ফুল বা নতুনকৈ অনা এটা প্ৰজাতি বা বাগিচাৰ কিছুমান সৰু সৰু আনুষংগিক কথা কাম নেদেখুৱালে মনটো ভালেই নালাগে দেখোন এইকেইটা ইম্পেশ্যনৰ কাটিং লগাইছিলোঁ আৰু কাটিংকেইটা এতিয়া ধুনীয়াকৈ লাগি গ'ল এইটো এটা মলা আছিলে আমাৰ ঘৰত মাটিৰ মলাটোও মই ৰং কৰি পেলাই ফুল ৰোৱাৰ মানে আহিলা কৰি ল'লোঁ খুব ভাল লাগে আৰু এই ৰংবিলাকে দিনটোৰ কাৰণে এক উদ্যম দিয়ে নতুন কিবা এটা কৰাৰ নতুন কিবা এটা পোৱাৰ সেই হেঁপাহখিনি ক'ৰবাত নহয় ক'ৰবাত দি থৈ যায় আচলতে যত মানে অপমান অপবাদ দুখ কষ্ট এই সকলোবোৰ মানুহেহে মানুহক দিয়ে এই ফুলবিলাকে কি জানে দিব জানে মাথো অনাবিল আনন্দ আৰু সেই কাৰণেই এই ফুলবিলাকৰ মাজতে অহৰ্নিশে বিলীন হৈ থাকি সেউজীয়াবোৰৰ সতে সময় পাৰ কৰি কথা পাতি মই খুব ভাল পাওঁ
মোৰ প্ৰিয় সময় এইখিনিয়েই এইটো খ্ৰীষ্টমাছ কেকটাছ ফুলি আছে বগাজোপাৰ ভিডিঅ' নাই মোৰ নতুনকৈ প্ৰস্তুত কৰিবলৈও মানে গেলাৰীৰ পৰা ভিডিঅ'খিনি আঁতৰ হৈ গ'ল আৰু এই ফুলজোপা একদম নতুন এজোপা ফুল লণ্ঠন জবা বুলি কয় এই ফুলজোপাও মোৰ শাহুমায়ে আনি গেটৰ ওচৰতে খুব ধুনীয়াকৈ ৰুই থৈছে মাটিত এতিয়া ফুল ফুলিছে দেখিবলৈ বৰ ধুনীয়া লাগিছে আৰু বাগিচাত ফুলি থকা এই ফুলখিনিৰ সৈতে মই কৰা ভুলটোক লৈ আপোনালোকৰ মাজলৈ এই ভিডিঅ'টো লৈ আহিলোঁ আশা কৰোঁ আপোনালোকে ভাল পালে সদায় কোৱাৰ দৰে আজিও কওঁ অনুগ্ৰহ কৰি লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আজিলৈ আহিছোঁ ভালে থাকক